হেল্ল' গাইজ, আমি এতিয়া আছোঁ সোণাপুৰৰ চেল কেয়াৰ দোকানত। আমি এটা আনবক্সিং কৰিম এতিয়া। চেমচাঙৰ নতুন চিৰিজ আহিছে, আজি লঞ্চ কৰিছে। কি হয় J8, চ' চাই থাকক। এতিয়া আপোনালোকে দেখিবলৈ পাইছে চেমচাঙৰ কৰি আছে নতুন মডেল চেমচাং গেলেক্সি J8। আজি পাৰ্টি গৰম হ'ব মানে। এই মোবাইলটোৰ সৈতে পাব 16 মেগাপিক্সেল ৰেয়াৰ কেমেৰা, ডুৱেল কেমেৰা আৰু লগতে 16 মেগাপিক্সেল ফ্ৰণ্ট কেমেৰা। আৰু এজন ষ্টুডেণ্ট বা এজন ব্যক্তিক চাকৰি কৰা হওক বা পঢ়ি থকাই হওক, যিখিনি লাগে গোটেইখিনি উপলব্ধ এই মোবাইলটোত। 6 ইঞ্চি ডিছপ্লে, 720 পিক্সেলৰ HD ডিছপ্লে, লগতে ইয়াৰ লগত পাব 64 GB ইণ্টাৰনেল মেমৰি আৰু 4 GB ৰেম। অভিজিত, ক'বা কি ক'বা কোৱা নতুন মোবাইলটোৰ বিষয়ে। ইমান খুকি কোৱা। লগতে ৱাটাৰ ৰেজিষ্টেঞ্চ হয় দেই মোবাইলটো, পানীত থ'লে একো নহয়। নতুন ৰিটেইলাৰ আহিছে আৰু ভাল লাগিছে। কি হয় কিন্তু চলাই চাওঁ, এইটো ভাল লাগিব। এতিয়া দাদাই অলপ ক'ব নতুন কি আহিছে মাৰ্কেটত। বৰ্তমান চেমচাঙৰ যিটো নিউ লঞ্চ হয় চেমচাং গেলেক্সি J8 আজি লঞ্চ হৈছে এই মোবাইলটো। আৰু খুব ভাল লাগিছে মোবাইলটো চাই, ফাৰ্ষ্ট ইম্প্ৰেশ্যন হয়। আৰু প্লাছ এইটোত আপোনাৰ 4 GB 64 GB আছে, প্লাছ আপোনাৰ ফিংগাৰ প্ৰিণ্টো আছে আৰু বেক চাইড ডুৱেল কেমেৰা দিছে। আৰু প্লাছ এইটোত এটা ভাল বস্তু দিছে, ৱাটাৰ ৰেজিষ্টেণ্ট। চেমচাঙৰ ইমান কম দামত 19,000ৰ ৰেঞ্জত আজিলৈকে ৱাটাৰ ৰেজিষ্টেণ্টটো দিব পৰা নাছিল। ইয়াৰ আগতে আছিলে 8+, দাম আছিলে আপোনাৰ 35,000 চামথিং আছিলে। এতিয়া সেইটোৰ দামো কমিছে, এতিয়া মোটামুটি আপোনাৰ 30,000 হ'ব। কিন্তু এইটোত আপোনাৰ 19,000ত দিছে, খুব ভাল ফোন হয়। আহক আপোনালোকে লওক মোবাইলটো। আমাৰ দোকানৰ এড্ৰেছটো হ'ল সোণাপুৰ চেল কেয়াৰ হোল মাৰ্কেট, গোৱেণ্টা কমপ্লেক্স। থেংক ইউ। লগতে মোবাইলটোৰ ভিতৰত বক্স আহে, লগত বক্সৰ ভিতৰত পাব আপোনাৰ USB চাৰ্জাৰৰ পৰ্ট এটা আছে, লগতে USB কেবল এডাল আছে আৰু হেডফোনডাল আছে, লগত এইখিনি পাব। আৰু যিটো বেটাৰী আছে বেটাৰীটো নন ৰিমুভেবল।